কৃষ্ণ ভক্তি কথাৰ সমূহ ভক্তবৃন্দৰ আশীৰ শিৰত লৈ মহাভাগৱতৰ দশম স্কন্ধৰ আজি অষ্টাদশ অধ্যায়লৈ আমি আগবাঢ়িব বিচাৰিছোঁ। আজি এই অষ্টাদশ অধ্যায়ত আছে শ্ৰীকৃষ্ণৰ দ্বাৰা গোপগণক দাবাগ্নিৰ পৰা উদ্ধাৰ। আহকচোন কৃষ্ণ দুলৰি আইৰাম নিগত অতি সুক শুনা কৃষ্ণ কথা কোনো পৰীক্ষিত শ্ৰীৰাম নাম গোপৰ হৰিষম মিলিল কান্ধ জিনিলো কৃষ্ণকো কৰয় কুলি মালি দেখি অবগৰ্ব হৰি নিজয় ঐশ্বৰ্য কৰিলা প্ৰকট বনবহ্নি পান কৰি ৰামক শতকাৰ কৰি অনন্তৰে মৰা পলম্ব কৰি ভান্দিৰ বতৰ মূলত সবেও কৰিবে লাগি লোকবাতি লয়া ৰাম কৃষ্ণ দুই ভীতি ভৈলা দুনাই যাক যিটো জনে তাহাতে চৰিয়া ফুৰিব কান্ধ ক্ৰিয়া কৰই কমনে আনন্দে যত গোৱাল আপুনি চৰণতে গৈল বিদুৰক যত গাই গৰু পাল তাৰ পাছে পাছে চৰণতে ফুৰয় মেথন চাগ মহিষ তৃণ লোভে সবে পখিল গহ্বৰ মুঞ্জবনয়া হৰিষ ঊৰ্ষ নিঘৰিষ পক্ষী ভৈল ভয়ভীত কান্দৈ বন জুইৰ তাপ পায়াতি হাম্বাৰে বিপৰীত আইৰা মহিষ দেদাই ছাগল বেবাই পলাইবে পথন পাই পাছে গোপগণ ভৈলা মহাভয় নেদেখিয়া গৰু গাই ইয়তিয়া নোতাপে পখিয়া বনত
বিচারি পুরন্ত গুছিল জীবন হরি ল চেতন গরু কলাগ হাত ফুট করে ফুরি কটু বেলি পাইলে কপাছে পজাল সুজ গুড়ি গুড়ি গয়া মন যবন পখিল সবে দেখই গরু গাই পথক নাপায় অরণ্যত ফুরই পাক চতুর্ভীতি ধামে কান্দই হাম্বার ভৈল ভেত এরম সুধায় তৃষ্ণায় হারা শান্তি হইয়া নিবর্তিল গরু লই অত্যন্ত উচিত বিক্ষয় উপরে কৃষ্ণ চরিল গই আয়রা মনত বিকলে ভকত বৎসলে দরখিয়ায় পুনাক খাবলি ধাবলি কাজলি পিয়লি বুলি দিলা দীর্ঘ ডাক কৃষ্ণৰ বচন বুজিয়া গৰুৰ মিলি লয়ানন্দ ভাব দূরতে কৃষ্ণ ক চাহি একবারে করিলে কহাম্বা এর মধুর মূর্তিক দেখিয়া তিশয় প্রেমত দ্রবিলচিত নয়ন নরনির নারায় বহু তনু ভৈল পুলকিত এ রাম ক্ষুধা কৃষ্ণ পীরাম এরাইলা সকলে খিনছিল যে নয়মৃতি এক দৃষ্টি করে কৃষ্ণ মুখ চাই ভৈলন্ত ইয়াতি প্রীতি এরম যত গোপ গরু এক জোঠে চাই চাই সবে উদ্ধমুই পাছে খেহি বেলা সবাকু বেঢ়িয়া লাগিলা বনত প্রচণ্ড বায়ুর সংযোগে জ্বলিয়া লঙ্ঘি লগয়া কাশ যত গোপ গরু ভৈল ভয় বহনির পায়াশ আয়রাম গির গির রুল উঠিল চৌপাশে বন সব দহি আসে পলাইবার পথ নাপায় গোপ গরু কাম্পে তরতরিতাহে এরম তাইহে হরি বুলি
চাৰদাক ভয়াতু ৰঘুপগণে যেন মৃত্যু ভয়ে ভকত সকলে কৃষ্ণ তপশৰণে আৰা বিদুৰৰে পৰা কৃষ্ণ কণীৰে সৈ কৰয় গৰু হাম্বাৰাৱ নাহিয়া নগতি জানিয়া সম্প্ৰতি গোৱালে কৰে ৰাৱ হে কৃষ্ণ কৃষ্ণ পৰম বিক্ৰম হেৰা মৰি যাওঁ প্ৰাণে বন জুইত পুৰি মৰি যাওঁ আমি স্বামী কৰা পৰিত্ৰাণে এৰাম তুমি সেই আমাৰ পৰম সুহৃদ গতি নাহি আৰ কৰি উদ্ধাৰ বান্ধৱ মাধৱ বন জুইত যাই আমি নিজ ভিত জানি বাহানাথ চিন্তি ইয়াৰয়ো পাই এ বোলা খাংগে খাংগে পৰম বিপাঙে গতি তুমি বিনে নাই শুনিয়া মাধৱ বান্ধৱ পৰম কৰুণা বাক নাই নাই ভয় বুলি হাত তুলি দিলা প্ৰভু দীৰ্ঘ ডাক তুমি হব মোৰ পৰম ভকত থাকিও নিভয় হুই আমি বিদ্যমানে কি কৰি বেপাৰে তোমাক ক'ব নজুই এৰাম ৰহিও খনে ক চক্ষুজ পাই শবে ইয়ানিবই এখনে ৰাখি কৃষ্ণৰ বচন শুনি গোপ গৰু হবেও মন জিলাসি এ ৰাম দেখি কৃষ্ণে পাছে পৰম লীলায়ে পিলা বনাগ্নি কমুখে এ গৰু গোৱালক একে তিলে হবে নিস্তাৰিলা মহাসুখে যত গোপ গৰু ভান্দিৰক লাগি পুনৰূপী নাৰায়ণে নিজ যুগ বলে ভকত বৎসলে আনিলন্তত বৈখনে এৰাম চক্ষু মেলি পাছে চাই নাহি জুই ইয়াছে ভান্দিৰৰ তলে কৃষ্ণৰ আশ্চৰ্য মহিমা দেখি
বিস্ময় ভয়লা সকলে জানিলো নিশ্চয় নন্দরত নয় নুহন্ত এতে মানুষ যিটো জগতৰ গতি নারায়ণ পরম এতে পুরুষ চতুর্ভীতি বেড়ি পরিপ্রণামিল মিলিল ঈশ্বরৰ জ্ঞান দিনয় অবসান দেখি কৃষ্ণে পাছে চলি গইলা নিজ স্থান আরাম করি আগ গরু রামে সমে যন্ত্র মোহন বংশী বজাই বেড়ি গোপগণে গুণ গায়া চলে রাম মাধব কৃষ্ণর বিয়োগে যিটো গোপিকার ক্ষণে যুগ শত যায় কৃষ্ণ দর্শনে পরম আনন্দ মিলিল মনে মধুর মূর্তি ক দেখি তনু মন সবার ভয় লক্ষিতল নয়ন ভ্রমরে পিয়ই যে নয়াতি কৃষ্ণর মুখ নিরেখিয়া কৃষ্ণে কটাই কে স্নেহ সিঞ্চিল যেন অমৃত প্রেমে পুলকিত লুটক ঝরাইল আনন্দে নধ কৃষ্ণ কৃষ্ণ